জানমণি কুলিৰ অনুভৱৰ কবিতা তুমি যদি ভাল পাওঁ বুলি কোৱা। পাঠ মানস প্ৰতিম শইকীয়া। তুমি যদি এবাৰ হ'লেও কোৱা মোক ভাল পাওঁ বুলি, আজীৱন প্ৰেমৰ জৰিৰে বান্ধি আল ফুলে তোমাক যতনাই ৰাখিম হৃদয়ৰ এক নিজান কোণত। হয়তো আকাশৰ জোন তৰাবোৰ তোমালৈ বুলি আনি দিব নোৱাৰিম, তথাপি গভীৰ আন্ধাৰতো কাষত এমুঠি পোহৰ হৈ তোমাক সদায় পোহৰাই থাকিম। হয়তো শ্বাহজাহানৰ দৰে তোমাৰ বাবে তাজমহল সজাই দিব নোৱাৰিম, তথাপি প্ৰেমৰ এটি পজা সাজি সুখেৰে তোমাক ৰাখিব পাৰিম। হয়তো দেৱদাসৰ দৰে মই তোমাক আনৰ হ'বলৈ দিব নোৱাৰিম, নতুবা দেৱদাসৰ দৰে মই মাথো পেয়সী হৈ থাকিব নোৱাৰিম। কিন্তু জংকী পানৈৰ দৰে মই তোমাৰ সৈতে নিসংকোচে মৃত্যুক আলিংগন কৰিব পাৰিম। হয়তো তোমাৰ প্ৰতিটো সপোন মই পূৰণ কৰিব নোৱাৰিম, তথাপি দুখৰ অশ্ৰুমণিক বাধা দি হাঁহি জোৰাই কাষত থাকিব পাৰিম। তুমি যদি ভাল পাওঁ বুলি কোৱা, হৃদয়ৰ গোপন কোঠাত আছুতীয়াকৈ প্ৰেমেৰে উপচাই ৰাখিম সঁচাকে তুমি যদি মোৰ হোৱা। মোৰ সুখ দুখ তোমাৰ হাতত অৰ্পণ কৰিম, আনকি প্ৰয়োজন অনুসৰি নিজা জীৱনো তোমাৰ বাবে পৰিত্যাগ কৰিম। তুমি যদি এবাৰ ভাল পাওঁ বুলি কোৱা,